উলটি ধৰিয়া মোক কৰিলা চাক পৰমৰ ৰহস্য কথা কৰিলা প্ৰকাশ কহিলন্ত ঈশ্বৰ ভকতি মহাজ্ঞান যেন অন্ধলাক দিলা দিব্যচক্ষু দান অন্ধলা মানে অন্ধ যেন অন্ধক দিব্যচক্ষু দিয়াৰ নিচিনা হ'ল তেওঁলোকে পাছত আকৌ অলপ উপদেশ তেওঁ দিলে সেইখিনি অনুৰোধ কৰাৰ পাছত বান্ধৱ কৃষ্ণক মই ভৈলো পৰিচয় আন দেৱ ধৰ্মক দেখিলো মায়াময় আছিলন্ত বিধ মাতি প্ৰতিপালি মোক দংশিলে লেক সৰ্পেতে হু গ'ল পৰলোক তেওঁ মাতৃগৰাকীক সৰ্পই দংশন কৰাৰ কাৰণে মৃত্যু হ'ল মৃত্যু হ'লেতো তেওঁ মাকৰ ওচৰত নাথাকিলে মাকৰ পিতেকহে আছিলে মাকৰ পিতেক আছিলে হেন দেখি আমাৰ উদাস ভৈল মন উত্তৰ দিশক লাগি কৰিলো গমন এৰাইলো নগৰ গাম নদন দি দেখ ঘূৰৱৰণ্যত ভৈলো আপুনি প্ৰৱেশ বন্য মধ্যে দেখিলো বিচিত্ৰ সৰোবৰ স্থান পান কৰি ভৈলো সুস্থ কলেবৰ আসনে বহিলো শিশু অস্ত্ৰৰ তলে কৃষ্ণক চিন্তিবে লৈলো হৃদয় কমলে উপজিল প্ৰেম আতি দব ভৈল চিত জৰে নয়নৰ নিৰতনু ৰোমাঞ্চিত দেখিলো সাক্ষাতে মই ঈশ্বৰ মূৰ্তিক কৰন্ত পোষাক পুতি চন্দটো অধিক নাৰদৰ মানে ভগৱন্তৰ প্ৰতি যিটো মানে আগ্ৰহ এই আগ্ৰহটো দেখিবলৈ ভগৱন্তই তেওঁ আগত সাক্ষাৎ হ'বৰ কাৰণে সিদ্ধান্ত ল'বলগীয়া হ'ল বুজিলে এতিয়া কৈছে দেখিলোঁ সাক্ষাৎ মই ঈশ্বৰৰ মূৰ্তিক কৰন্ত প্ৰকাশ পুতি চন্দ্ৰটো অধিক পোহৰ মানে ইমানেই পুতি চন্দ্ৰৰ সমান প্ৰকাশ পোহৰ আনন্দ সিন্ধুত মন মজিল আমাৰ গুচিল মনৰ মোহ মোৰ মোহ অহংকাৰ কতক্ষণে প্ৰভু পাছে ভৈল অন্তৰ্ধান কৃষ্ণকনে দেখি দুনাই দুনাই ধৰো ধ্যান তথাপি নাপাওঁ লাগ মাধৱ বন্ধুক কান্দিলো অনেক শোক হেলে ফুটে বুক এখনে আছিলা হৃদয়ত দেখা দিয়া কৈ গলা বন্ধু বুলি ঢাকুৰিলো হিয়া অনন্তৰে আকাশত শুনিলো বচন এৰিও কমুক লাগি বালক কন্দন তেনেকুৱাতে আকাশীবাণী হৈছে আকাশীবাণী হৈ নাৰদক কৈছে যে হে বালক তুমি কান্দন এৰা এই জন্মত মই তোমাৰ আগত আৰু দেখা নিদিওঁ অহা জন্মত কিন্তু তুমি মোক সততে পাবা সেইটো এতিয়া কম কথা ক'লে ডাবৰ লগত পাইছে ন নতু গুছে সৈন্যকে মনৰ অমল যত নাপাইবা মুহুক দেখা ৰৈ জন্মত মোৰ নাম গুণ মাত্ৰ কৰিও কীৰ্তন পাইবা জনমত সদা দৰিখন ইয়াৰ পাছৰ জন্মত তুমি সদা দৰিখন পাবা সদায় হেন শুনি ভৈল মোৰ মন উপশম লাজ এৰি ফুৰু গাই কৃষ্ণ গুণ নাম সেই তেতিয়াৰ নাৰদে প্ৰতিটো মুহূৰ্ততে কৃষ্ণ গুণ নামেই গাই ফুৰে কৃষ্ণৰ চৰিত ছয় সুমৰু মনত অনন্তৰে কাল আখি ভৈলা উপগত পৰিল শৰীৰ কৰ্ম ছিঙিলে সকলে পাইলো পাৰি খদি তনু ভকতিৰ বলে সেই জন্মটো নাৰদৰ শেষ হৈ গ'ল